ফেচবুক লাইভটো যিহেতু মোৰ কাট খাই খাই গৈছে, সেইটো কাৰণত মই এটা ভিডিঅ' বনাই পেলাই দিছোঁ, মানে দিম এতিয়া ফেচবুকত। আপোনালোকক মই এইটো কাৰণে জনাবলৈ বিচাৰিছোঁ কাৰণ মই একো উত্তৰ বিচাৰি নাপালোঁ লাষ্ট টাইমলৈকে। তো তাৰপিছত আমাৰ কি হ'ল, মোক আৰু কোনোবা দুজনীমান আৰু আছিলে, আমাৰ কাৰ্বি আংলঙৰ পৰা ডিপুৰ ছোৱালী কেইজনীমান, সিহঁত আছিলে জেং বিহু এটা টীমৰ, জেং বিহু এটা টীম আছে সিহঁতৰ, ইয়াৰে আঠজনী ছোৱালী আছিলে ইয়াতে। তো তেখেতসকলকো যাবলৈ কাৰণে মানা কৰিলে, গাৰ্জেন লাগে ক'লে। গাৰ্জেনটো আহিছে, কাৰোবাৰ পেহী ছোৱালী আহিছে, নহ'লে কাৰোবাৰ হাজবেণ্ড আহিছে, তাৰপিছতো যাবলৈ দিয়া নাই। তাৰপিছত আমাৰ লগত ফিজিকেলি আমাৰ লগত অত্যাচাৰ কৰিছে, টানা আজোৰা কৰি গাড়ীত বহাবলৈ বিচাৰিছে। যিহেতু আমাৰ ইমান দিন এইকেইদিন কষ্ট হৈ আছে, হোৱাৰ পিছত আৰু নগাঁও মৰিগাঁও মানে প্ৰতিখন ডিষ্ট্ৰিক্টৰে তেনেকে পাৰ্মিশ্যন লৈ পেলাই যাবলৈ দিছে, তেন্তে আমাৰ ডিষ্ট্ৰিক্টৰ কিয় যাবলৈ মানা কৰিছো, কিহৰ কাৰণত যাবলৈ মানা কৰিলে? আমিতো এতিয়া সৰু হৈ থকা নাই, আমাৰতো আমি এতিয়া যিখিনি কাম কৰি আছো বা যিখিনি কৰিব লাগে সেইখিনি আমি জানো, বুজো যে এইটো ভুল, এইটো শুদ্ধ বুলি। তাৰপিছত আমাৰ লগত এনেকুৱা ব্যৱহাৰ কিয়? পাৱাৰ আছে বুলি মানুহে সেই পাৱাৰটো ব্যৱহাৰটো বেয়া কৰিলে সেইটো ক্ষেত্ৰত আমাৰ বেয়া লাগিব তেতিয়া। যিহেতু প্ৰথম আমাৰ, মই ভাবিছিলো আলোচনা হিচাপে কথাখিনি পাতিম, প্ৰথমতে আলোচনা হিচাপে পাতিলো ৰাতি, মেমে তেনেকে ক'লে, কোৱাৰ পিছত মই সেইখিনিও কৰিলো। কৰাৰ পিছত মেমে তাৰপিছত ৰাতিপুৱা মানে আমাৰ কথা কোনো পৰ্যায়ে শুনিবই নিবিচাৰে, কাৰো কথা শুনিব নিবিচাৰে, মানে এনেকুৱা বেয়া বিহেভ হিচাপে আমাৰ লগত কথা পাতিছে। এগৰাকী এডিচি ডিষ্ট্ৰিক্টৰ, সেই তেখেতক এতিয়া তেখেতে জানিব লাগিছিলে যে কাৰ কি সমস্যা আছে, কি আছে, সকলোবোৰ মোক কোৱা, মই যেনেকে হলেও সমাধান কৰিম, সেইটো আছিলে। কিন্তু সেইটো নকৰি তাৰ যিটো বিপৰীতটো কৰিলে, তাৰ বাবে মই বহুত বেছি দুখিত। আৰু আজি বিহু দিনাখনেই আমাৰ চকুত চকুলো বৈছে, আমি কান্দিছো, কাৰণ কিয়, বিহুৰ লগত যিহেতু আমি বিহু কাৰণে আহিছো, বিহু কাৰণে তেখেতসকলে সেইখিনি দায়িত্ব আছিলে, বিহু কাৰণে আমি ৱৰ্ল্ড ৰেকৰ্ড এটা হৈছে বিহু, বিহুৰ লগত জড়িত, বিহু কৰিবলৈ আমি ইয়ালৈ আহিলো, বিহু কাৰণে তেখেতসকলে সেইটো ডিউটি পাইছিলে। তাৰপিছত ডিউটি থকাৰ পিছত যেতিয়া আমি কথাখিনি বুজাই পেলাই কোৱাৰ পিছতো, আমি প্ৰমাণ দিয়াৰ পিছতো আমাক কিয় যাবলৈ কাৰণে অনুমতিটো নিদিলে, কিহৰ কাৰণত নিদিলে, বেলেগ এখন ডিষ্ট্ৰিক্টৰ এডিচিয়ে যিহেতু দিব পাৰিছিলে, আমাৰ এডিচিয়ে কিয় দিব নোৱাৰিলে, কিয় আমাৰ কাৰণে নীতি নিয়ম বেলেগ হ'ল, মোৰ প্ৰশ্নটো হৈছে সেইটো। আনকি নিজৰ দেউতাক কাৰ্বি আংলঙৰ পৰা গুৱাহাটী আহিবলৈ সম্ভৱ নহয় বিহু দিনাখনৰ কাৰণত, ভিডিঅ' কল কৰি দেখুওৱাৰ পৰ্যন্তও বিশ্বাস কিয় কৰিব নোৱাৰিলে, কিহৰ কাৰণত? কাৰ্বি আংলঙত গৈ ঘৰততো এৰি নিদিয়ে, আধাতে এৰি দিব, তেতিয়া যদি আমাৰ কিবা এটা হয় তেতিয়া কোনে দায়িত্বখিনি ল'ব, তেতিয়া কোনে দায়িত্বখিনি ল'ব? মই আমাৰ চিএম ছাৰৰ লগত মই কথা পাতিছো, উইলিয়াম ৰহং ছাৰৰ লগত, তেখেতে কৈছে নম্বৰ বিচাৰিছে, নম্বৰ দি কথা পাতিম বুলি কৈছে। মই বিচাৰো কথা পাতক আৰু তেখেতক বুজাই দিয়ক যে আমাৰো এখন অন্তৰ আছে, আমিও কি কৰি আছো, কষ্ট কি কাম কৰি আছো সেইখিনি বুজি পাওক। আমি যদি সেইটো আমি এইটো কামৰ লগত যদি লাগি নাথাকিলেহেঁতেন, জড়িত নাথাকিলেহেঁতেন, তেতিয়াহ'লে আমাৰ ক'বলগীয়া একো নাছিলে। কিন্তু বিশেষকৈ আমি এই বিহুৰ লগত জড়িত হৈ আহিছো আজি বহুত বছৰ আগৰ পৰা, আৰু সকলোৱে জানে, যিসকলে বিহুৰ লগত জড়িত সকলোৱে জানে যে বিহুৰ 14 তাৰিখৰ পৰাই আমাৰ কম্পিটিশ্যনবোৰ ষ্টাৰ্ট হয়, কিন্তু আমাৰ ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে আমি 14 তাৰিখে কম্পিটিশ্যনবোৰ এৰি দিছো। কিন্তু 15 তাৰিখে যিহেতু আমাৰ অলৰেডি সকলোতে কথা পতা হৈ গৈছে যে 15 তাৰিখে নখন বিহুত আমাৰ কথা দিয়া হৈ গ'ল, তাৰপিছত এতিয়া আমি নগ'লে কথাটো বহুত বেছি ডাঙৰ হৈ যায়, আৰু তাতে মই নগ'লে বিশেষকৈ আৰু মানে আৰু দিগদাৰ হৈ যায়, সেইটো কাৰণে আমি লাগি আছিলোঁ। তেনেকে আৰু এগৰাকী আমাৰ ছোৱালী, আমাৰ মানে কাৰ্বি আংলঙৰে, তাইও ইয়াতে আছিলে, তাই মানে গায়ক মানে ছিংগাৰৰ লগত তাই প্ৰগ্ৰাম ঢোল বজায়। তাই কালি প্ৰগ্ৰাম আছিলে নুনমাটিত ৰাতি 10টা বজাৰ পৰা, তাইক পাৰ্মিশ্যন নিদিলে, তাই ৰিলেশ্যনৰ মানুহ আহিছে তথাপিও পাৰ্মিশ্যন নিদিলে, কিয়? তাইতো জমান দি থৈ আহিছে যে যাম বুলি, কিন্তু এনেকুৱা কিয় কৰিছে, এইখিনি কথা কিয় বুজি নাপালে যে আমি কেনেকে বিহু প্ৰগ্ৰাম কৰিবলৈ যাওঁ, কি হিচাপত যাওঁ, কেনেকে এগ্ৰিমেণ্ট কৰি যাওঁ, কেনেকে মানুহক কথা দি যাওঁ, কিমান আমাৰ কষ্ট হয়, সেইখিনি কথা কিয় বুজি নাপালে, কিহৰ কাৰণত বুজি নাপালে, মই এইটো বুজি নাপালো। পাৱাৰ আছে মানে এইটো নহয় মিছ ইউজ কৰিব পাৱাৰৰ, আমাকতো ফিজিকেলিও অত্যাচাৰ কৰিছে। আজি আমি বিহুৰ দিনাখন কান্দিছো বুলি কৈছো আপোনালোকক, হয়তো আপোনালোকৰ অন্তৰত আঘাত লাগিব, আজি ইয়াত বহুত ছোৱালীও কান্দিছে, দুখ পাইছে বহুত অন্তৰত, বুজি পাব লাগিছিলে, কাৰণ যদি আমাৰ জনতাৰ সমস্যাৰ কথা যদি বুজি নাপায়, সমাধান কৰিব যদি নোৱাৰে, তেনেহ'লে কেনেকুৱা ধৰণৰ এডিচি? মই এইটোকে লৈ মোৰ বহুত দুখিত হৈছো যে মেমে বুজি পাব লাগিছিলে এটলিষ্ট,
বুঝি পাব লাগছিল আমার সমস্যাটার কথা কে আমি নগলে নহব নোহার কারণ আর এই কথা আমি যেটা প্রেকটিস হয়েছিল ওয়ার্ল্ড রেকর্ডর সেই তেতিয়া আমি আলোচনা করেছিল যে আমি কিন্তু 15 তারিখে আমার বাহিরে বাহিরে আমি কম্পিটিশনলে যাব লাগিব সেই কিন্তু পারমিশনটা আমি তেতিয়া লৈছিল কিন্তু এতিয়া আমাক কিয় মানা করলে যাবল কারণে মেমে কইছে যে কি মুক আগতকে কিয় নজনালা যেহেতু মেম আমার লগত রিহার্সালর পর ধরে মেম নাই আমার লগত মাত্র আজি 3 দিনের আগত আমার ইয়াত গুয়াহাটির আহি পেলে উপস্থিত হয়েছেহি তেতিয়া আর সেকন সময় মেমে আমার কথা শুনবলেও সময় না থাকে কারণ ঘুরি ফুড়ে মানে ইমানখিনি মানুষের মতো শুনার কোনো মানে হেৰি নাই এইবোৰ কথা তো তার আমার ভুল কেনেকে হল মেমর তলত যিখিনি আছে যিখিনি দায়িত্ব পালন করেছে তেখেতসকলক আমি কইছো তেখেতসকলে মানিছে ধুনিয়াকে মানিছে অনার পিছত মেমে এইখিনি কথা কোৱাৰ পিছতো মেমে কিয় মানিবলৈ টান পালে তারপর আমার লগত অত্যাচার কৈছে পিছত কলে গাড়ি উঠা তোমালোকে আমি সেই খানাপাৰ নমাই দিম খানাপাৰ ননমালে জোড়াবাটত নমাই দিম কলে জোড়াবাটত ননমালে এতিয়া আধা বাটত আহি পেলাই খাবল কারণে এটা আমার ছালীখিন নামিব নিদিয়া হল লড়াখিন নামিব দিছে লড়াখিনে খাবলে গেছে এয়া ব্যবহার মানে এয়া ব্যবহার আপনাদের কব আমি কি কি এনেকা কি কি করিম মানে কি করিম আমার কি উপায় আছে একটু কক আপনাদের মোক মো আপনার এটা সহায় বিচারিস আপনাদের মোক কক এনেকা ধরনের ব্যবহার করলে আপনার লগত কেনকা লাগবে আজি বিশেষ বিহু দিন আজি আমার এটা কি একটা ভাল দিন সেই ভাল দিনটি আজি আমি কান্দিছো আমাক এনেকুৱা ধৰণৰ মেণ্টেলি আৰু ফিজিকেলি আমাক অত্যাচাৰ কৰিছে সেইখিনি আমি আচলতে বুজি পাইছো এতিয়া আমি আমাৰ লগত হোৱাৰ কাৰণে আপোনালোকে ক'ব আৰু কাৰ্বি আংলঙৰ এডিচিখিনিয়ে গম পাইছে আৰু এডিচি কোন আপোনালোকে গম পাই ল'ব কোন ছাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।